Please, we've got like a supura. The 1, 2, 3, 4. Hey guys, bahut din vlog banwa nai re aji atia mane kome 20 din 25 din mane hol vlog banaisu eya mulagot ulaise ki tu karanot ulaisu apnaloke thandra dekhi gom pale sake etia magha bihu no janu ehe babe ami khoi ene bole jao ki ahi asu mulagot e tuma poiso to olop janai diba dokokol mona monon sage ha ghor gout se dena মানে কি কি আয়োজন করবলৈছা মাঘ বিহুত মাঘ বিহু আমি যেনেকে প্ৰতিভা উদযাপন কৰো বিভিন্ন খেল খেলে মানে থাকে খেলে মানে আমি সকলো কৰো বলা কৰো আৰু আনহা আৰু কি কি পাতিবলৈছা মাঘ বিহুত মানে উপলক্ষে বিহু দিনাখন আৰু আমাৰ গাঁওবিলাক যোনবিলাকে চাই আছে ভিডিঅ'টো তেওঁলোকে আহিব বুলি আশা ৰাখিলোঁ কাৰণ বেছি মানুহ হ'লে ভাল লাগিব আমাৰো হয়নে ভিডিঅ'টো শেষলৈকে আৰু এই আগত এটা আছে উজ্জ্বল সন্দিকৈ বুলি কোৱা সেই গছ এতিয়া মানে খৰি আনিলোঁ আৰু এতিয়া নৱা চাহ কাটিম এইটো চিনি পাইছে চাগে আপোনালোকে উৎপল উৎপল এই গাড়ী লাগিবগৈ খৰি আনিলোঁ এতিয়া নৱা কাটিমগৈ ভেলাঘৰটো অলপমানে হ'ল আৰু অলপ বাকী আছে সেইবাবে কাটিমগৈ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব গাইছ মানে এতিয়া খৰি আনি পালোহি ইয়াৰ ভেলাঘৰ ভিতৰত আছোঁ অলপ অলপকৈ বনাই আছোঁ আৰু এতিয়া নৱা আনিবলৈ যাম এতিয়া আহি গ'লোঁ দেখিছে ইয়াত পথাৰ একদম মানে নৱা কাটিবলৈ বেছিকৈ কেইটামান থাকি আহিছে আৰু আমি কেইটামান আহিছোঁ নৱা কাটিম ন এতিয়া নৱা একদম বিন্দাচ কাটিম দেই চাই থাকিব আপোনালোকে ভেলাঘৰ মেইন অঁ আমাৰ মনোৰঞ্জন কাইদৈ লাগি গৈছে একদম ধুনীয়াকৈ কাটিছে তুমি কি নাকাটা নেকি তই কি ভিডিঅ' বনাইছ এখন ভিডিঅ' বনাই তো গাইছ নোৱা কাটি আহি পাই গ'লো কি এতিয়া এইখিনি দেখি যে সকলোৱে কামত লাগি গৈছে একদম সেইবিলাক ভেলাঘৰ আধাডোখৰ হৈছে আৰু বনাই আছোঁ সেইবোৰ মানে পুৱা এতিয়া চাফ চিকুণ হৈ আছে এতিয়া ভেলাঘৰ গোটেইখিনি কমপ্লিট হোৱাগৈ নাই আৰু অলপ বাকী আছে দেখিছে এয়া মেজিক গোটেইটো কমপ্লিট হোৱা নাই আৰু অলপ বাকী আছে ৰাতি হৈ আহিলে এয়া আমি জুই ফুৱাত লাগিছোঁ পুৰা এতিয়া পাই অলপ ৰখি দিছোঁ আৰু কি ক'ব আছে আমাৰ ভেলাঘৰ ৰেডি হৈছে এজন আমাৰ প্ৰভুজন পিছত
ভিডিওটো আজি ইমানে আছিল। যদি ভাল লাগিলে তেন্তে লাইক শেয়ার কমেন্ট এণ্ড চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। আৰু পৰহিলৈ এটা ভিডিঅ' দিম আৰু চতকিলৈ এটা দিম। তো ভিডিঅ'বোৰ চাবলৈ চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব। ধন্যবাদ।